মহাপুৰুষ মাধৱদেৱক স্মৰণ কৰিলে ৰাজ্যবাসীয়ে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ প্ৰিয় শিষ্য দুজনা গুৰুৰ অন্যতম মাধৱদেৱৰ তিৰুভাৱ তিথি উপলক্ষে ৰাজ্যৰ সত্ৰ নামঘৰে ভক্তিৰসৰ প্ৰেম অমৃতৰ নদী যেন বৈ আহিল। চাৰিশ আঠাইছ সংখ্যক তিৰুভাৱ তিথিত ৰাজ্যৰ সত্ৰই নামঘৰে কেৱল গুৰুবন্দনা। সেয়া ঢেকীয়াখোৱা বৰনামঘৰৰ পৰা আৰম্ভ কৰি মাজুলী বৰদোৱা বা গুৰুজনাৰ জন্মস্থান নাৰায়ণপুৰৰ লেটেকু পুখুৰীয়ে হওক, সকলোতেই ভক্তিভৰা উৎসাহৰ মাজেৰেই আয়োজন কৰা হ'ল মহাপুৰুষ মাধৱদেৱৰ তিৰুভাৱ তিথি। হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ পৰিল ৰাজ্যৰ ভিন্ন প্ৰান্ত। পুৱাৰে পৰা প্ৰান্তে প্ৰান্তে সত্ৰই নামঘৰে এক অনন্য পৰিৱেশ দেখা গ'ল। মহাপুৰুষ মাধৱদেৱৰ স্মৃতি বিজড়িত এয়া যোৰহাটৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰৰ দৃশ্য। পুৱাৰে পৰা ঢেকীয়াখোৱা বৰনামঘৰতে এক অনন্য পৰিৱেশ। তাতে ভাদ মাহ, ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ভকত বৈষ্ণৱ সমবেত হ'লহি ঢেকীয়াখোৱা বৰনামঘৰত। মাধৱদেৱৰ তিৰুভাৱ তিথি উপলক্ষে নাম প্ৰসংগ, খোল প্ৰসংগ আৰু হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ পৰিল ঢেকীয়াখোৱাৰ আকাশ বতাহ। আজি আমাৰ সেই গুৰুজনৰ তিৰুভাৱ তিথি উপলক্ষে আমাৰ যিটো পৰম্পৰা ৰীতি নীতি আমাৰ আছে সেইখিনিতো আছেই, আৰু আগতকৈ এতিয়া আমাৰ ভকত বৈষ্ণৱ বাঢ়ি আছে। এতিয়া মানে ইমান আৰু যুৱ সমাজ ইয়াত জড়িত হোৱাৰ কাৰণে আমি বেছি আনন্দিত হৈছোঁ, কাৰণ আধ্যাত্মিকভাৱে যেতিয়ালৈকে সিহঁতে উত্তৰণ নঘটে আমি যিমান শিক্ষিত হ'লোঁ অজ্ঞানীয়ে হৈ থাকোঁ আৰু সমাজখনতো বা আমাৰ দেশখনতো অৰাজকতা আহে। আৰু গতিকে সেইকাৰণে গুৰুজনৰ যিটো স্থিতি আৰু যিখিনি তেওঁলোকৰ প্ৰচাৰ প্ৰসাৰ মানে গীতা ভাগৱত ঘোষা কীৰ্তনৰ আদিৰ জৰিয়তে আজি যুৱ সমাজকো আমাৰ এই থানৰ যোগেদি জড়িত কৰিব পৰা হৈছে। একেই দৃশ্য মাধৱদেৱৰ জন্মস্থান নাৰায়ণপুৰৰ লেটেকু পুখুৰীটো। লেটেকু পুখুৰীটো তিৰুভাৱ তিথি উদযাপন কৰা হয়। সত্ৰপীঠ মাজুলী বৰদোৱা বৰপেটাতো পুৱাৰে পৰা নাম প্ৰসংগ খোল প্ৰসংগ দেখিবলৈ পোৱা হ'ল। এনেদৰেই মাধৱদেৱৰ গুণানুকীৰ্তনেৰে মুখৰিত হৈ পৰিল ৰাজ্যৰ আকাশ বতাহ। ব্যুৰো ৰিপৰ্ট, DY365।